নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলত। আৰু লগতে অহা 2020 নৱবৰ্ষৰ বাবে সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আজি যিহেতু 2019 বৰ্ষৰ শেষ দিন, গতিকে 2019 বৰ্ষত আপুনি যি ভাল বেয়া কাম কৰিলে তাৰ পৰা ভালটোকে মনত ৰাখি 2020 বৰ্ষত এক নতুন বৰ্ষৰ লগতে নিজৰ জীৱনতো এক নতুন চিন্তা ভাৱনা লৈ আহক। নিজৰ মনত এক সকাৰাত্মক, এক পজিটিভ ভাৱনা আনিবলৈ চেষ্টা কৰা আৰু নিজৰ জীৱনত আগুৱাই যোৱা। থমাছ এলভা এডিছন, যাক সকলোৱে জানে, তেওঁ বাল্ব আৱিষ্কাৰ কৰাৰ আগতে 9999 বাৰ ফেইল হৈও তেওঁ নিজৰ মনত কেতিয়াও নকাৰাত্মক, নেগেটিভ ভাৱ আহিবলৈ নিদিলে, যাৰ বাবে আজি আমি ৰাতিটো পোহৰত থাকোঁ। সফলতা একদিনত পোৱা নাযায়, সফলতাই লাহে লাহে আহে আৰু তাৰ বাবে কিছু সময় লাগে। আপোনাৰ যি সপোন আছে, যি এইম আছে, তাক পাবলৈ কষ্ট কৰা, নতুন নতুন ক্ষুদ্ৰ উলিয়াবলৈ চেষ্টা কৰা। যাক পাবলৈ তুমি সদায় মনত পজিটিভ ভাৱ লৈ প্ৰয়াস কৰা, চেষ্টা কৰা, এদিন নহয় এদিন নিশ্চয় পাবা। মই আশা কৰোঁ আপোনাৰ 2020 বৰ্ষ ভাল হওক, আপোনাৰ সকলো সপোন পূৰা হওক। ইয়াতে মই আপোনাক ক'ব বিচাৰোঁ, আই উইছ ইউ অল দ্য বেষ্ট, হেপী নিউ ইয়াৰ।